লাহে লাহে অসমত বিখ বৃক্ষ বিয়পাৰ কাৰণ উদ্ভাৱন কৰিছে বিশেষজ্ঞয়ে। বগাফুল ফুলা পাৰ্থেনিয়াম নামৰ অপতৃণ জাতৰ সঁচ পানীৰ সৈতে চৌদিশে বিয়পা বুলি ধাৰণা কৰা হৈছে। সূৰ্যমুখী ফুলৰ উপপ্ৰজাতি পাৰ্থেনিয়াম উজনি নামনিত ফুলি উঠিছে। সুস্থ লোককো শ্বাসৰুদ্ধ কৰিব পৰা পাৰ্থেনিয়াম এতিয়া সৰ্বত্ৰ বাঢ়নী পানীৰ জৰিয়তে বিয়পি পৰিছে। বিশেষজ্ঞৰ ব্যাখ্যা অনুসৰি পাৰ্থেনিয়ামৰ জীৱনকাল 3-4 মাহ। কিন্তু কম সময়তে এজোপা পাৰ্থেনিয়াম 3 বাৰকৈ ফুলি বীজ উৎপাদন কৰি বংশ বৃদ্ধি কৰে। এজোপা গছত ধৰে 4,000-25,000 পৰ্যন্ত বীজ, ফলত বংশ দ্ৰুতগতিত বৃদ্ধি হয়। পাৰ্থেনিয়ামৰ ফুলৰ ৰেণু ইমানেই ক্ষুদ্ৰ যে উশাহ নিশাহ লওঁতে ৰেণু হাওঁফাওঁত সোমাই নানা ৰোগৰ সৃষ্টি কৰে। পাৰ্থেনিয়ামৰ ফলতে যোৰহাট আৰু গোলাঘাটত এলাৰ্জি হাঁপানী আদি বাঢ়িছে বুলি সদৰি কৰিছে বিশেষজ্ঞই। গছজোপাৰ পৰা 10 মিটাৰৰ ভিতৰত থাকিলে ৰেণু শৰীৰৰ ভিতৰত প্ৰৱেশ কৰে। পাৰ্থেনিয়ামৰ ক্ষুদ্ৰ বীজ জোতা, চেণ্ডেল, গাড়ীৰ টায়াৰ আদিৰ জৰিয়তে বিয়পি পৰে, ফলত বংশ বৃদ্ধি হৈছে পাৰ্থেনিয়ামৰ। অপতৃণবিধৰ ফলত ছালৰ কেঞ্চাৰো বাঢ়িছে অসমত, কিন্তু ধ্বংস কৰিবলৈও পাৰ্থেনিয়াম কেতিয়াও নুচুব। পানীৰ লগত নিমখ গুলি গছজোপা আৰু গুৰিত স্প্ৰে কৰিলে পাৰ্থেনিয়াম গছ মৰি যায়। মৰাৰ পিছত গছজোপা শুকালে জ্বলাই বীজ ধ্বংস কৰাই হৈছে নিৰাপদ উপায়। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনী।